খবৰ মই নিলাক্ষী আপোনালোকক স্বাগতম জনাইছো মই মোৰ ইউটিউব চেনেল নেচাৰেল বিউটিলৈ আজি মই আপোনালোকৰ বাবে লৈ আহিছোঁ এটা হেয়াৰ স্মুথনিং ভিডিঅ' তেন্তে চাই চাওকচোন আজিৰ মোৰ এই হেয়াৰ স্মুথনিং ভিডিঅ'টো আৰু যদিহে মোৰ আজিৰ এই ভিডিঅ'টো চাই ভাল পায় তেন্তে প্লিজ এটা লাইক কৰি দিব আৰু কমেণ্ট কৰি জনাব মোৰ আজিৰ এই ভিডিঅ'টো চাই কেনেকুৱা পালে আৰু যদিহে মোৰ ভিডিঅ'টো চাই ভাল পায় তেন্তে প্লিজ মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো টিপি অল কৰি দিব যাতে আহিবলগীয়া ভিডিঅ' নটিফিকেশ্যনবোৰ আগতীয়াকৈ পাই থাকে তেন্তে বলক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ মই প্ৰথমতে চুলিখিনি ধুনীয়াকৈ শ্যাম্পু কৰি ধুই লৈছোঁ আৰু তাৰ পাছতে মই ড্ৰায়াৰৰ সহায়েৰে চুলিখিনি শুকুৱাই লৈছোঁ আৰু এতিয়া মই লৈছোঁ এটা লৰিয়েলৰ হেয়াৰ স্মুথনিং ক্ৰীম আৰু এতিয়া মই চুলিটো ছেকশ্যনিং কৰি কমকৈ চুলিৰ ক্ৰীমখিনি লগাই যাম ক্ৰীমটো লগাওঁতে এটা কথা সদায় মন কৰিব লাগে যাতে ক্ৰীমটো চুলিগুৰিৰ পৰা 1 ইঞ্চিমান আঁতৰৰ পৰা লগাব লাগে নহ'লে চুলি সৰা সমস্যাই দেখা দিব পাৰে চুলিটো ক্ৰীম লগোৱা হৈ গৈছে আৰু এতিয়া মই চুলিটো ধুনীয়াকৈ ফনিয়াই ল'ম যাতে চুলিটো অকণো ভাঁজ লাগি নাথাকে ষ্ট্ৰেইট হৈ থাকে আৰু তাৰ পাছতে মই চুলিটো 20 পৰা 45 মিনিট সময়ৰ বাবে এনেকৈয়ে ৰাখি দিম আৰু মাজে মাজে চুলিটো চেক কৰি থাকিম এতিয়া মই চুলিখিনি ধুৱাই ল'লোঁ মই ক্ৰীমটো 20 মিনিট সময় ৰাখিলোঁ 20 মিনিট সময়ৰ পাছতে মোৰ ধোৱাবৰ হৈ গ'ল গতিকে মই এতিয়া চুলিটো ধুনীয়াকৈ সম্পূৰ্ণকৈ শুকুৱাই ল'ম এতিয়া মই চুলিটো একদম কমকৈ ছেকশ্যনিং কৰি ধুনীয়াকৈ আইৰণ কৰি যাম
ধুনীয়াকৈ আইৰণ কৰা হৈ গৈছে আৰু এতিয়া লগাম মই নিউট্ৰিলাইজাৰো মই একেই প্ৰচেছতে লগাম 1 নম্বৰ ক্ৰীমটোৰ দৰে ধুনীয়াকৈ চুলিটো সেকশনিং কৰি কমকৈ ক্ৰীমটো লগাই যাম। এই ক্ৰীমটো চুলিৰ গুৰিৰ অংশত লাগিলেও ইমান একো প্ৰব্লেম নহয়, চুলি সৰা সমস্যাই দেখা নিদিয়ে, গতিকে এই ক্ৰীমটো লগাওঁতে ইমান চিন্তা কৰিবলগীয়া একো নাই।
লগাই হোৱাৰ পাছত চুলিটো একদম ষ্ট্ৰেটকৈ ফনিয়াব লাগিব যাতে চুলিটো অকণো ভাঁজ লাগি নাথাকে আৰু এনেকৈয়ে এতিয়া মই 20 মিনিট সময় ৰাখি দিম আৰু তাৰ পাছতে ধুৱাই দিম। মোৰ এতিয়া 20 মিনিট সময় হৈ গ'ল আৰু মই চুলিটো ধুনীয়াকৈ ধুৱাই ল'লোঁ আৰু এতিয়া মই চুলিটো সম্পূৰ্ণকৈ ডায়াৰ কৰি ল'ম আৰু তাৰ পাছতে ৰিজাল্ট আপোনালোকে দেখা পাব। আৰু যদিহে আজি মোৰ এই ভিডিঅ'টো চাই ভাল পালে তেন্তে প্লিজ লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো টিপি অল কৰি দিব যাতে আহিবলগীয়া ভিডিঅ' নটিফিকেশ্যনবোৰ আগতীয়াকৈ পাই থাকে।